অবশেষত কেজৰিৱালক ইডিৰ জিম্মাত প্ৰেৰণ কৰিলে আদালতে। দিল্লীর মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল আর তেওঁক ছয় দিনের ইডির জিম্মাত প্রেরণ করা হয়েছে। দিল্লির রোজ এভিনিউ আদালতত 10 দিনের জিম্মাত বিচারি আবেদন জানাইছিল এনফোর্সমেন্ট ডাইরেক্টরেটে। বিপরীতে 6 দিনের জিম্মাত দিয়ার নির্দেশ দিলে দিল্লির রোজ এভিনিউ আদালতে। 28 মার্চলৈ এতিয়া ইডির জিম্মাতে থাকিব অরবিন্দ কেজরিওয়াল। উল্লেখযোগ্য যে দিল্লির সুরা আবকারী নীতি কেলেঙ্কারীর সঙ্গে জড়িত থাকার অভিযোগত বৃহস্পতিবারে নিশা ইডির হাতত গ্রেপ্তার হয়েছিল দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল। শুক্রবারে দিল্লির রোজ এভিনিউ আদালতত হাজির করা হয়েছিল কেজরিওয়ালক। আর দিল্লির সুরা কেলেঙ্কারীত অরবিন্দ কেজরিওয়াল কিং পিন বলে আদালতত যুক্তি দাঙি ধরেছিল এনফোর্সমেন্ট ডাইরেক্টরেটর অধিবক্তায়। সুরা কেলেঙ্কারীত কোরপা কেনেক ধনের অবৈধ লেনদেন হয়েছে সেই সম্পর্কে সবিশেষ জানিবলে কেজরিওয়ালক 10 দিনের জেরার প্রয়োজন আছে বলে ইডির অধিবক্তায় যুক্তি দাঙি ধরেছিল দিল্লির রোজ এভিনিউ আদালতত। আদালতত হাজির করার সময় গ্রেপ্তারের পিছত প্রথমবারলে মুখ খুলি কেজরিওয়ালে কলে, মই জেলের ভিতর থাকো বা বাহিরত মোর জীবন দেশের বাবে সমর্পিত। শুক্রবারে কটকটিয়া নিরাপত্তা বেষ্টনীর মাজে কেজরিওয়ালক আদালতত হাজির করালে ইডিয়ে। উল্লেখযোগ্য যে 2002 চনের ধন সরবরাহর প্রতিরোধ আইনের অধীনতেই গ্রেপ্তার করা হয় অরবিন্দ কেজরিওয়ালক। উল্লেখযোগ্য যে কালি নিশাতো তেওঁ যেতিয়া গ্রেপ্তার করা হয়েছিল সেই নিশাতো ইডির জিম্মাতে রখা হয়েছিল আর তারপর আজি স্বাস্থ্য পরীক্ষা করা হয়। আর বৃহস্পতিবারে 2 ঘণ্টা জেরা চলার পিছত আজি পুয়ার ভাগতো ইডিয়ে জেরা চলালে দিল্লির মুখ্যমন্ত্রীগুলিক। ইয়ার পিছতে দিল্লির মুখ্যমন্ত্রী কটকটিয়া নিরাপত্তা বেষ্টনীর মাজে রোজ এভিনিউর বিশেষ আদালতত হাজির করালে ইডিয়ে। রোজ এভিনিউ আদালতর বিশেষ ন্যায়াধীশ কাবেরী বাবেজার সন্মুখত হাজির করালে কেজরিওয়ালক। আদালতত হাজির করার 5 ঘণ্টা পাছত আহিল 6 দিনের ইডির জিম্মাত দিয়ার নির্দেশনা। এই মুহূর্তের সবাতোকৈ ডাঙৰ খবৰটো আমি আপোনালোকক জনাইছো যে এনফোর্সমেন্ট ডাইরেক্টরেটর জিম্মাত এতিয়া অরবিন্দ কেজরিওয়াল। আদালতে 6 দিনের জিম্মাত দিছে অরবিন্দ কেজরিওয়ালক। যদিও কালি এনফোর্সমেন্ট ডাইরেক্টরেটে গ্রেপ্তার করেছিল কিন্তু নিজের জিম্মাত বেশি দিন রাখব নয় আর আদালতত হাজির করাব লাগে সেই নিয়ম অনুসরি আদালতত হাজির করাইছিল। আর আদালতত হাজির করার পাছত অবশেষত আদালতে 6 দিনের জিম্মাত প্রেরণ করেছে। আর টিভির পর্দাত যে দৃশ্য দেখুৱাইছো সেই দৃশ্য হয়েছে জার্মান সরকারের এজন বিশেষ বিষয়া আর প্রতিক্রিয়া প্রকাশ করেছে। ভারত এখন গণতান্ত্রিক দেশ আর ভারতবর্ষের এই গণতান্ত্রিক প্রমূল্যবোধ অক্ষুণ্ণ থাকাটো প্রয়োজন। অরবিন্দ কেজরিওয়াল গ্রেপ্তার সন্দর্ভত জার্মানির তরফের কিছু প্রতিক্রিয়া আছে, সেই প্রতিক্রিয়া সেই ভাষ্য আমি শুনাম। অরবিন্দ কেজরিওয়ালক গ্রেপ্তারক লৈ এনে ধরনের প্রতিক্রিয়া আহি আছে, লগতে আন কেতবোৰ ভাষ্যও আছে, অধিবক্তারও ভাষ্য থাকিব, সেইবোৰ আমি পরবর্তী সময়ত শুনাম। ছয় দিনের ইডির জিম্মাত দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল। এতিয়াও দিল্লির কোনো অন্য লোকক, কোনো আপর অন্য নেতাক বা বিধায়কক মুখ্যমন্ত্রীর দায়িত্ব অর্পণ করা হওয়া নাই। এতিয়াও অরবিন্দ কেজরিওয়ালে দিল্লির মুখ্যমন্ত্রী হয়ে আছে। আর আপে বারে বারে দাবি করেছে যে অরবিন্দ কেজরিওয়ালে দিল্লির প্রায় রাজ্য শাসন করব, রাজ্যের মুখ্যমন্ত্রী হয়ে থাকিব। অবশ্যই এটা কিমান দূর সেই যুক্তিসঙ্গত হব বা সামগ্রিকভাবে ইডির 6 দিনের জিম্মাত যাওয়ার পাছত মুখ্যমন্ত্রী হিসাবে তেও দায়িত্বভার গ্রহণ করে থাকিব পারিবনে নোৱাৰে সেইটো অত্যন্ত গুরুত্বপূর্ণ বিষয়। আনফালে আমি আজির দিনটির কিছু দৃশ্য দেখাইছো, ইয়া অরবিন্দ কেজরিওয়ালক আদালতত হাজির করার মুহূর্তের দৃশ্য। আর আনফালে ব্যাপক রূপত আজি প্রতিবাদী কার্যসূচী সমগ্র দেশের বিভিন্ন প্রান্তত হল, সেই প্রতিবাদের দৃশ্যবোর দেখাই আছো। এফালে অরবিন্দ কেজরিওয়ালক আদালতত হাজির করার মুহূর্তের দৃশ্য, আনফালে বিভিন্ন প্রান্তত আম আদমি পার্টির সমর্থকসকলে প্রতিবাদী কার্যসূচী রূপায়ণ করার দৃশ্য ইয়া টিভির পর্দাত। मांग रही थी और उनका कहना था कि उन्हें मनी की ट्रेल जानने के लिए उनकी कस्टोडियल इंटरोगेशन करनी जरूरी है, 10 दिन की मांग रहे थे, पर जज साहिबा ने सारी चीज़ कंसीडर करके 6 दिन का रिमांड दिया है और अब वो 28 तारीख को यहाँ पेश होंगे दोबारा 2 बजे। देखिए, उनकी तरफ से कहा गया कि जो पैसा गोवा में इस्तेमाल हुआ है वो इल गॉटन मनी थी और उनके पास कुछ ऐसे गवाहों के जो उन्होंने कहा बयान हैं जिससे पता चलता है कि उनको कैश की डिलीवरी हुई है। परंतु हमारी तरफ से जो वकील साहिबान थे
उन्होंने कहा कि इसमें कहीं भी अरविंद केजरीवाल जी का ना पहले कभी नाम था ना आज के दिन का नाम है, और जिन गवाहों के बयान ईडी ने रिकॉर्ड किए हैं उनमें भी उनका नाम कहीं नहीं है। ऐसे में उनकी कस्टोडियल इंटरोगेशन बनती नहीं है और हमने उसको अपोज किया था, पर अब 6 दिन का चूंकि रिमांड हो गया है, जज साहब ने कर दिया है, इसलिए अब वो 28 तारीख को यहाँ पेश होंगे। বিশেষ ন্যায়াধীশ কাবেরী বাবেজাৰৰ নিৰ্দেশনা ছয় দিনৰ ইডিৰ জিম্মাত অৰবিন্দ কেজৰিৱাল। আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থ জ্যোতি বৰা বৰ্তমান নিউজৰুমৰ পৰা লাইভত আছে। পাৰ্থ, প্ৰাঞ্জল, ছদিনৰ ন্যায়িক জিম্মা, ক্ষমা কৰিব, ছদিনৰ ইডিৰ জিম্মা দিয়া হৈছে অৰবিন্দ কেজৰিৱালক। গতিকে অনাগত 6 দিন 28 মাৰ্চলৈকে ইডিয়ে সোধা পোছা কৰিব, তদন্ত কৰিব, যি অভিযোগ উত্থাপন হৈছে অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে সুৰা কেলেংকাৰী জড়িত হৈ থকাৰ, সুৰা কেলেংকাৰী সন্দৰ্ভত বিভিন্ন তথ্য উদ্ধাৰ কৰিবলৈ অৰবিন্দ কেজৰিৱালক সোধা পোছা কৰিব। কিন্তু মূল প্ৰশ্নটো এই সময়ৰ সবাতোকৈ প্ৰাসংগিক প্ৰশ্নটো হৈছে ইডিৰ কাষ্টডিত থকাৰ সময়ছোৱাত অৰবিন্দ কেজৰিৱালে দিল্লীৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব পালন কৰিবনে নোৱাৰে। ইয়াৰ উত্তৰটো হৈছে মুখ্যমন্ত্ৰীৰ দায়িত্ব তেওঁ পালন কৰিবলৈ প্ৰেক্টিকেলি নোৱাৰে, সম্ভৱেই নহয়। তেওঁ ইডিৰ মুখ্য কাৰ্যালয়ত থাকিব, ইডিৰ কাষ্টডিত থাকিব, ইডিয়ে তেওঁক সোধা পোছা চলাই থাকিব, তেওঁক বিভিন্ন প্ৰশ্ন সুধিব। যদিহে তেওঁ জুডিচিয়েল কাষ্টডিত তিহাৰ জেললৈ যায়, ন্যায়িক জিম্মাত তিহাৰ জেললৈ যায়, তিহাৰ জেলৰ পৰা অৱকাশ আছে মুখ্যমন্ত্ৰীৰ দায়িত্ব পালন কৰাৰ, কাৰণ আমাৰ সংবিধানত মুখ্যমন্ত্ৰীগৰাকী বা জনপ্ৰতিনিধি এগৰাকী যেতিয়া দোষী সাব্যস্ত হয় তেতিয়াহে তেওঁক নিষিদ্ধ কৰা হয় তেনেবোৰ সাংবিধানিক পদবীৰ পৰা। কিন্তু যেতিয়ালৈকে দোষী সাব্যস্ত নহ'ব তেওঁ কিন্তু আন সাধাৰণ ব্যক্তি এজন, যিধৰণে নিৰ্দোষী তেওঁ কিন্তু সেইধৰণে নিৰ্দোষী। আৰু অৰবিন্দ কেজৰিৱালৰ ক্ষেত্ৰতো এই যি নীতি, এই যি থিয়ৰী, এই থিয়ৰীও প্ৰযোজ্য হ'ব। কিন্তু প্ৰেক্টিকেলি তিহাৰ জেলৰ পৰাও তেওঁ মুখ্যমন্ত্ৰীৰ পদ অক্ষুণ্ণ ৰখাটো পচিবল নহ'ব, সম্ভৱ নহ'ব, কাৰণ তিহাৰ জেলৰ এখন জেল মেনুৱেল আছে আৰু এই মেনুৱেলখনৰ যোগেদি এসপ্তাহত মাত্ৰ 2 দিনহে যিসকল অভিযুক্ত বন্দী হৈ থাকে তেওঁলোকক সপ্তাহত 2 দিনহে সুবিধা দিয়া হয় পৰিয়ালৰ লোকৰ সৈতে, বন্ধুবৰ্গৰ সৈতে, বন্ধুবৰ্গক সাক্ষাৎ কৰিবলৈ। নিশ্চয় নিশ্চয় পাৰ্থ, এইখিনি পাতিম আমি। কিন্তু এই মুহূৰ্তত অখিল গগৈৰ কিছু ভাষ্য আহি আছে লাইভত, আমি অখিল গগৈৰ প্ৰতিক্ৰিয়া আহিছে শুনাব বিচাৰিছোঁ। ক্ষমা কৰিব, ক্ষমা কৰিব, অখিলৰ ভাষ্য আহিছে, অখিলৰ ভাষ্য। একিউজ কো মাৰো পিটো বনা লো গবা उससे जो मर्जी बुलवा लो, और कुछ नहीं इनके पास, इनके पास खोखला, सब कुछ खोखला है। मोदी जी भी खोखले हैं, भाजपा भी खोखला है, इन्हें कहानी भी खोखला है। आप बगल में ही बैठे हुए थे सीएम की, लगातार हम देख रहे थे, क्या स्थिति थी उनका जब ऑर्डर आया? सीएम साहब के चेहरे पे शिकन तक नहीं है जी। उनको चिंता भारत की है, भारत की जनता की है, देश की है जी। दिल्ली की जनता के बारे में चिंतित है 24 घंटा। वो कह रहे थे, मैंने सर से पूछा, सर ने कहा कि देखो सोमनाथ, हम सब पैदा हुए इसी के लिए, कितना भी कष्ट रहेंगे, कितना भी कष्ट देगा ये लोग, लेकिन हम जनता के लिए जिएंगे, जनता के लिए मरेंगे। हम भगत सिंह के चेले हैं, भगत सिंह जी ने सामना किया अंग्रेजों का, हम लोग सामना कर रहे हैं इसका। देखिए दिल्ली की जनता, देश की जनता को मैं कहना चाहता हूँ, आपके सीएम आपको लेकर के चिंतित हैं, देश के डेमोक्रेसी को लेकर चिंतित हैं, देश के अंदर चुनाव को जिस प्रकार से विशिएट किया जा रहा है, मतलब काहे का इलेक्शन कमीशन ऑफ इंडिया, मुझे टीएन सेशन की याद आ रही है। अगर टीएन सेशन होते तो बताते भाजपा को कि वो कैसे इलेक्शन कमीशन काम करता है। जब तुम विपक्ष के सारे नेताओं को जेल भेजोगे, हमारे अकाउंट्स फ्रीज करोगे, इलेक्ट्रल बॉन्ड्स पर चुप्पी साधोगे, साफ साफ बाहर बात आ गई, 7,000 करोड़ तुमने लिया घूस में, और घूस लेने के बावजूद ईडी का दिशा उधर नहीं है, कंपनियों के नाम आ गए, ईडी ने रेड किया उसका हवाला आ गया, रेड करने के बाद डोनेशन दिया गया बीजेपी को उसका हवाला आ गया, अब बचा क्या है? तो ईडी को कहीं अगर तनिक भी शर्म आती है तो भाजपा एक्शन लेके दिखाए। অৰবিন্দ কেজৰিৱালৰ অধিবক্তাৰ ভাষ্য আমি শুনিলোঁ। স্বাভাৱিকতে কিছু ব্যক্তিগতভাৱেও লৈছে অধিবক্তাগৰাকীয়ে সমগ্ৰ বিষয়টো, আৰু তেওঁ বহুত কাঢ়া কথা কৈছে বা বহুত তীক্ষ্ণ বাক্যবাণ তেওঁ নিক্ষেপ কৰিছে অধিবক্তাগৰাকীয়ে। পাৰ্থ, কিন্তু কথাটো হ'ল, এতিয়া যিহেতু আপুনি বাকী জেলৰ নিয়মবোৰৰ কথা কৈ আছিল, মেনুৱেলৰ কথা কৈ আছিল, সেইখিনিলৈ আমি যাম, কিন্তু তাৰ পূৰ্বে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত চোৰেন, তেওঁ গ্ৰেপ্তাৰ হৈছিল ইডিৰ হাততেই। মাত্ৰ কেইমাহমানৰ অন্তৰ বা পাৰ্থক্য বা তাৰ মাজত সেইখিনি সময়, নিৰ্দিষ্ট সময়ৰ ভিতৰত অৰবিন্দ কেজৰিৱালো এতিয়া গ্ৰেপ্তাৰ হ'ল। এতিয়া হেমন্ত চোৰেন গ্ৰেপ্তাৰ হোৱাৰ পাছত আমি দেখিছিলোঁ তাৎক্ষণিকভাৱে মুখ্যমন্ত্ৰী সলনি হৈছিল, তাৎক্ষণিকভাৱে অন্য এজনে দায়িত্ব লৈছিল, তাত অৱশ্যে চৰকাৰৰ সংখ্যাগৰিষ্ঠতাৰ কথা আহিছিল, দিল্লীৰ ক্ষেত্ৰত সেইটো নাহে, তাৰ বাবে ইমান খৰখেদা কৰা হোৱা নাই নেকি?
प्रांजल हेमंत सोरेन गोटे विषय तो अरविंद केजरीवाल पृथक हेमंत सोरेन विरुद्ध व्यक्तिजन विरुद्ध गोचर रुजू कारण विरुद्ध अभियोग उत्थन भूमि केलेंकार जड़ित थकार और एरेस्ट हर पूर्वे पदत्याग कर सम्पाई सोरेनक मुख्यमंत्री पता अर्थात क्या व्यक्ति आन एज व्यक्ति मुख्यमंत्री दायित्व दिया এই দিল্লির ক্ষেত্রত কিন্তু এটা কনস্টিটিউশনাল ক্রাইসিসৰ সৃষ্টি হ'ব পাৰে আৰু যদিহে তেওঁ আকুৰগুজ হৈ থাকে মুখ্যমন্ত্রী গৰাকী অরবিন্দ কেজৰিৱাল তেওঁ পদত্যাগ নকৰে বুলি নকৰে যদি তেতিয়া কিন্তু দিল্লির যিজন উপৰাজ্যপাল তেওঁ কিন্তু সংবিধানৰ 349 এ বিৰ অধীনত ৰাষ্ট্ৰপতিক পৰামৰ্শ দিয়াৰ পুৰা তেওঁৰ হাতত এক্তিয়াৰ থাকিব দিল্লির ৰাষ্ট্ৰপতি শাসন প্ৰযোজ্য কৰাৰ পৰামৰ্শ তেওঁ ৰাষ্ট্ৰপতিক দিব পাৰে তেনে ক্ষেত্রত সংবিধানের অনুচ্ছেদ 356 অধীনত দিল্লির রাষ্ট্রপতি শাসন লাগু করার অবকাশ থাকিব তেতিয়া কিন্তু অনেক সমস্যার সৃষ্টি হব আপর সম্মুখন আমি আপনি হেমন্ত সোরেনের বিষয়টি উত্থাপন করেছে হেমন্ত সোরেন আর অরবিন্দ কেজরিওয়ালের দুইটা গোচর পৃথক হেমন্ত সোরেনের বিরুদ্ধে তেওঁৰ বিৰুদ্ধে ব্যক্তিজনৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে কিন্তু অরবিন্দ কেজৰিৱালৰ ক্ষেত্ৰত অরবিন্দ কেজৰিৱালৰ বিৰুদ্ধেও গোচৰ ৰুজু হৈছে আম আদমি পাৰ্টিকো আম আদমি পাৰ্টিৰ বিৰুদ্ধেও গোচৰ ৰুজু হৈছে কাৰণ ইডিএছ চাৰ্জশ্বীটত আম আদমি পাৰ্টিৰ নাম উল্লেখ কৰিছে অৰ্থাৎ পুৰা কেলেংকাৰীক হয় হয় এটা এজন অধিবক্তাৰ মন্তব্য আহিছে শুনি লওঁ নিশ্চয় और तीसरा ये है कि एक विटनेस ने कोई स्टेटमेंट दिया है जो आम आदमी पार्टी का कैंडिडेट था गोवा इलेक्शंस में तो वो उन्होंने आधार बनाकर इनका रिमांड शॉर्ट किया था आज ईडी ने हमारा ये आर्गुमेंट्स था कि मनी ट्रेल कोई एस्टेब्लिश नहीं हुई है 38 करोड़ का जो सुप्रीम कोर्ट के मनीष जी के केस में ऑर्डर आया था सुप्रीम कोर्ट का उसमें ऑलरेडी एक मनी ट्रेल एस्टेब्लिश हो चुकी है जहाँ से अरविंद जी को कहीं कनेक्ट नहीं किया जा रहा तो मनी ट्रेल से इनका कोई ताल्लुक नहीं है जहाँ तक कन्फ्रंटेशन का सवाल है 6 दिन की कस्टडी है ये कन्फर्म करा लें जिससे कराना है के कविता से कराएं या किसी और से करवाएं और जहां तक विटनेस का सवाल है जो स्टेटमेंट इन्होंने रिकॉर्ड किया गोवा के कैंडिडेट की वो ऑलरेडी बीजेपी में स्विच ओवर कर चुका है तो एक बायस्ड विटनेस है अगर है तो हमें तो उसकी स्टेटमेंट इन्होंने दिखाई नहीं सिर्फ कोर्ट को दिखाई है तो ये कहना बेसलेस से ग्राउंड थे पर चलो इनिशियल स्टेज थी तो कोर्ट ने 6 दिन का रिमांड दे दिया सर जब कल हाईकोर्ट में सुनवाई हुई तो हाईकोर्ट ने कहा कि इनके खिलाफ क्या सामग्री आपके पास मटेरियल है वो लाकर दिखाई तो ईडी की डायरेक्टर ने वहां पे जाके दिखाया उसके बाद क्या आपको नहीं लगता कि इनके खिलाफ ठोस सबूत है जिसकी वजह से प्रोटेक्शन हाईकोर्ट ने नहीं दी देखिए हाईकोर्ट ने ईडी को रिप्लाई फाइल करने के लिए कहा प्रोटेक्शन दी नहीं ये बात ठीक है लेकिन आज भी इन्होंने ओपन कोर्ट में जो एलिगेशन लगाए उसके सपोर्ट में कोई एविडेंस नहीं दी उस विटनेस का बयान क्यों नहीं पड़ा दूसरी बात यह है कि आपको कन्फर्म करा किससे कराना ये भी नहीं कहा किस एक्यूज से कन्फर्म कराएंगे और तीसरी बात मनी ट्रेल इज ऑलरेडी एस्टेब्लिश्ड एज पर ऑर्डर ऑफ द सुप्रीम कोर्ट 38 करोड़ की जो हुई है उसमें तो इनका कहीं इन्वॉल्वमेंट है ही नहीं सर दूसरा ये है ईडी का आरोप ये भी था कि जो अरविंद केजरीवाल जी हैं इस पूरे मामले में किंग पिन है सब कुछ उन्हीं के इशारे पर उन्हीं के कहने पर हो रहा था सर इस पर बचाव पक्ष की क्या दलील थी कोर्ट में देखिए हमने ये कहा कि जब भी कोई एक्यूज या कोई पॉलिटिकल नेता आम आदमी पार्टी का अरेस्ट होता है उसको किंग पिन बताया जाता है शुरू में मनीष जी को अरेस्ट किया किंग पिन वो थे उससे पहले इसके बाद संजय सिंह जी को अरेस्ट किया किंग पिन वो हो गए उसके बाद ये आज अरविंद जी को अरेस्ट किया और कस्टडी ली अब उन्होंने उनको किंग पिन बता दिया उधर से के कविता के बारे में भी ये कहते हैं कि किंग पिन है तो इनको डिसाइड करना चाहिए किंग पिन इनफैक्ट इस स्कैम में कोई है या नहीं है या सिर्फ हाइपोथेटिकली ये जो आर्गुमेंट कर रहे हैं सर जो गोवा का कैंडिडेट है जिसके बारे में इन्होंने कहा था सर उसके साथ कितने पैसे का लेन देन ईडी बता पाई है कुछ बताया या नहीं ईडी ने बिल्कुल साइलेंट रहे उन्होंने कोर्ट को कहा कि हमने स्टेटमेंट फाइल पर रखी हुई है आप उस स्टेटमेंट को खुद पढ़ लो ओपन कोर्ट में हम नहीं पढ़ेंगे तो सर अब कितने दिन की कस्टडी में 6 दिन की कस्टडी है अब देखते हैं इनके रुख पे डिपेंड करेगा 6 दिन बाद 28 तारीख को 2 बजे आएंगे तो ये उसके बाद अगर कोई रिमांड फर्दर नहीं मांगा जाता है तो हम बेल एप्लीकेशन मूव करेंगे सर जो अरविंद जी हैं उनकी सेहत को लेके भी कोई बात कोर्ट में अरविंद जी परफेक्टली ऑल राइट हैं मैंने पर्सनली भी बात की थी उन्होंने कहा मुझे कोई प्रॉब्लम नहीं है और मेरे साथ कोई ऐसा मिसबिहेवियर वाला ऐसा कोई बात नहीं है उनको परफेक्टली रखा जा रहा है और टाइमली खाना दिया जा रहा है क्योंकि ये शुगर के मरीज हैं और उनको प्रॉपरली ट्रीटमेंट मिल रहा है ऐसी कोई बात नहीं तो सर कोई दवाई वगैरह साथ ले जाने दवाई आज हमने अलाउ करा दी है और होममेड होम कुक फूड का भी ऑर्डर करवाया है অধিবক্তাৰ ভাষ্য এয়া শুনিলে আপোনালোকে আৰু যি সাক্ষীৰ ভাষ্যৰ ওপৰত প্ৰশ্ন উত্থাপন কৰিছে অধিবক্তাই লগতে অরবিন্দ কেজৰিৱালৰ বৰ্তমান অৱস্থাৰ কথাও অৱশ্যে কৈছে যে সকলো ধৰণৰ ঔষধ পাতি বা প্ৰয়োজনীয় যিখিনি সামগ্ৰী আছে তেওঁক দিয়া হৈছে অরবিন্দ কেজৰিৱাল সম্পূৰ্ণ সুস্থ ৰূপত আছে তেওঁৰ কোনো এতিয়া শাৰীৰিক অসুস্থতা নাই অৱশ্যে তেওঁ চুগাৰৰ পেচেণ্ট হয় যাৰ বাবে তাক তেওঁক যিখিনি প্ৰয়োজনীয় দৰৱ পাতি আছে সেইখিনি দিয়া হৈছে
পার্থ যেহেতু এটা সমগ্র বিষয়টির ক্ষেত্র বহুকিটা প্রশ্ন আছে এটা কৈছে অধিবক্তায় যে আমি 28 তারিখলৈকে সকলো তথ্য প্রমাণের বাবে অপেক্ষা করিম যদি ইডি তার পাছত যদি বিশেষ কোনো সমুচিত তথ্য প্রমাণ দিব নোৱাৰে তেনহলে বেইলৰ বাবে আবেদন করিম বলিও কৈছে অধিবক্তায় হয় প্রাঞ্জল এই যে আট দিন দিল্লি কোনে চলাব দিল্লির মুখ্যমন্ত্রী কোন হব ই এক ডাঙৰ প্ৰশ্ন বা মুখ্যমন্ত্রীর দায়িত্বত ইনচার্জ হৈ কোন থাকিব ই এক ডাঙৰ প্ৰশ্ন এই মুহূর্তত প্রাসঙ্গিক আর মন করিব অধিবক্তাগৰাকীয়ে ইয়ার আগতে সোমনাথ ভারতীয় মন্তব্য করেছে আম আদমি পার্টির নেতা তথা বর্তমান দিল্লির একটা লোকসভা সমষ্টির পৰা তেওঁ প্রার্থী তার পিছরগৰাকী অধিবক্তাগৰাকীয়ে কৈছে যিসকলক এপ্রুভার বনোৱা হৈছে সমগ্র ঘটনাটোত এপ্রুভার বনোৱা হৈছে তেওঁলোকে অরবিন্দ কেজরিওয়ালের বিরুদ্ধে মন্তব্য করার কারণে আর সেই মন্তব্যর ভিত্তিত অরবিন্দ কেজরিওয়ালক গ্রেপ্তার করা হয়েছে আর অধিবক্তাগৰাকীয়ে দাবি করেছে ইডির হাতত কোনো তথ্য বা প্রমাণ নাই ইয়ার বিপরীতে ইডিয়ে কব বিচাৰিছে ইডির হাতত মানি ট্রেইল আছে 100 কোটি টাকা লাভ করেছিলে অরবিন্দ কেজরিওয়ালে বা এই যে নতুন আবকারী নীতি এই আবকারী নীতির রূপরেখা অরবিন্দ কেজরিওয়ালে প্রস্তুত করেছিল আর সন্মুখত ধন ঘটার তেনেকুৱা এটা উপায় সৃষ্টি করবর কারণে এই নতুন আবকারী নীতির প্রস্তুত করা হয়েছিল যাতে বিপণী সমূহ ব্যক্তিগত খণ্ডক দিয়া হয় আর অনুজ্ঞাপত্র দিয়ার নামত ধন লওয়া হয় আর সেই ধনখিনি আম আদমি পার্টিয়ে লৈছে বলে চার্জশিটত উল্লেখ আছে হেমন্ত সোরেনের ক্ষেত্রে হেমন্ত সোরেনে ব্যক্তিগতভাবে মুখ্যমন্ত্রী পদবী ব্যবহার করে জালিয়াতি করেছিল সেইটো তেওঁৰ বিৰুদ্ধে গোচর ইডির কিন্তু এই গোচরটোত সেই ধরনের জালিয়াতি করে আম আদমি পার্টির যি আম আদমি পার্টিক যি ধনের প্রয়োজন হয়েছিল নির্বাচনত অবতীর্ণ হয়ে হবলৈ সেই ধন সমূহ সংগ্রহ করা হয়েছিল এই অভিযোগ ইডির গতি গুরুতর অভিযোগ অনাগত সময়ত ইয়ার যে শুনানি কেনেদরে আগবাই লক্ষণীয় হব বা কোর্টে কি রায় দিয়ে লক্ষণীয় হব কিন্তু এই গোটেই বিষয়টোত বা গোটেই এই অভিযোগটোত আম আদমি পার্টিকে জড়িত করে থাকা হয়েছে কারণ যি ধন লাভ করা হয়েছিল সেই ধন আম আদমি পার্টিয়ে নির্বাচনত ব্যবহার করেছিল সেই অভিযোগ ইডির গোয়াত 45 কোটি টাকা ব্যবহার করা হয়েছিল অন্য রাজ্যের নির্বাচনত ব্যবহার করা হয়েছিল ইত্যাদি ইত্যাদি গতি অভিযোগটো যথেষ্ট গুরুতর এই অভিযোগৰপৰা এই অভিযোগৰ কেনেদৰে মোকাবিলা করে আম আদমি পার্টি সেই লক্ষণীয় হব তার সমান্তরালক দিল্লির পরবর্তী মুখ্যমন্ত্রী কোন হব মন করব এইটাই ঘটনা স্বাধীন ভারতের প্রথমটো ঘটনা যেটো ঘটনাত এজন ইনকাম্বেন্ট সিটিং চিফ মিনিষ্টারক গ্রেপ্তার করা হয়েছে বিগত সময় যেতিয়াই চিফ মুখ্যমন্ত্রী কেগৰাকী গ্রেপ্তার করার পরিস্থিতি উদ্ভব হয়েছিল আগমুহূর্তত গ্রেপ্তার আগমুহূর্তত প্রতিজন মুখ্যমন্ত্রীয়ে পদত্যাগ করেছিলে লালু প্রসাদ যাদবে পদত্যাগ করেছিলে হেমন্ত সোরেনে পদত্যাগ করেছে পদত্যাগ করে দলের আন এজন ব্যক্তিক মুখ্যমন্ত্রীর দায়িত্ব দিয়া বা নিজের পত্নীক মুখ্যমন্ত্রীর দায়িত্ব দিয়া বহু উদাহরণ আছে কিন্তু এজন সিটিং চিফ মিনিষ্টারক গ্রেপ্তার করার এইটাই প্রথমটো ঘটনা আর গ্রেপ্তার করার আত্মবিশ্বাস বেশি আছিল স্বাভাবিকতেই তেও হয়তো ভাবি আছিল যে অন্তিম মুহূর্তত উচ্চ ন্যায়ালয়ের পৰা তেও সকাহ পাব কিন্তু পাছত গৈ উচ্চ ন্যায়ালয়ে তেও সকাহ নিদিলে সেইভাবে তেওঁর এনেধরনের তেও মুখ্যমন্ত্রিত্ব ত্যাগ বা আন কেতবোৰ কথা আছে আপনি সেইখিনি বর্ণনা করব কিন্তু কালি আমি রাতে দেখিছিল নির্দিষ্ট যেটা গাড়িখনত অরবিন্দ কেজরিওয়াল গৈ আছিল তেওঁৰ ভাবভঙ্গী খুব হতাশ খুব বিমর্ষ খুব নিরাশ মনের যেন এটা প্রতীয়মান হয়েছিল এই নির্দিষ্ট গাড়িখন যখন আমি বর্তমান টিভির পর্দাত দেখবাই আছো সেই সময় কিন্তু অরবিন্দ কেজরিওয়াল যথেষ্ট ভাগরার রূপত দেখবলে পাওয়া গৈছিল সেই সময় এক এটা ভিজুয়াল আমি টিভিত দেখুৱাই আছো গাড়িখনের ভিতরের পর অরবিন্দ কেজরিওয়ালক হতাশ দেখা পোৱা গৈছিল বডি ল্যাঙ্গুয়েজ ডিকোড করলে যথেষ্ট হতাশ বা নিরাশ হওয়া পরিলক্ষিত হয়েছিল ইয়ার বিপরীতে কিন্তু মনীষ সিসোদিয়াক যেটা সিবিআই গ্রেপ্তার করেছিল মনীষ সিসোদিয়া পার্থ সেইখানে প্রশ্নটা অবতারণা করেছো কারণ আজির যে দৃশ্য আজি যেটা আদালতত হাজির করা হল তেতিয়া মুখত এমুকুরা হাঁহি আর কালিতকৈ যথেষ্ট আত্মবিশ্বাসী রূপত আছে হয় আজির ফটোখনতকৈ কালির ফটোখন পৃথক সাগৈ কালির ফটোখনত নিরাশ হয়েছিল হতাশ হয়েছিল কারণ গ্রেপ্তার করা হয়েছে ইয়ার বিপরীতে মনীষ সিসোদিয়া গ্রেপ্তার করার সময় এখন হাঁহিমুখিয়া ফেস এটা মুখ এখন দেখাইছিলে রাইজর সন্মুখত আর আজি অরবিন্দ কেজরিওয়ালে সেই অনুরূপ ধরনের হাঁহি থাকা পরিলক্ষিত হল কিন্তু মন করব অরবিন্দ কেজরিওয়ালে গম পাইছিলে গ্রেপ্তার করা হব আর সেই কারণে বিভিন্নজনে বিশ্লেষণ করব খোঁজে নখন ইডির সমন উপেক্ষা করলে বিভিন্নজনে কব খোঁজে ইডির সমন উপেক্ষা করব নালাগিছিল কিন্তু অরবিন্দ কেজরিওয়ালে নখন ইডির সমন উপেক্ষা করলে সুশরীরে ইডির কার্যালয় নগল আর যেহেতু সুশরীরে ইডির কার্যালয় নগল এন্টিসিপেট করেছিল গ্রেপ্তার হব বলে আর শেষ পর্যন্ত আদালতের রিলিফ বিচারে শেষ মুহূর্তলকে আদালতে কোনো ধরনের রেহাই প্রদান নকলে উচ্চ ন্যায়ালয়ে কলে এই মুহূর্তত গ্রেপ্তারের রেহাই দিয়ার এক পরিস্থিতির উদ্ভব হওয়া নাই আর উচ্চ ন্যায়ালয়ে গ্রেপ্তারের রেহাই দিয়ার বিরত থাকিলে
আৰু দিন মানে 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 কৰবাত পাৰ্থ ইয়াত আন কিছুমান এংগল আহি পৰিব পাৰে নেকি, কাৰণ একাংশ লোকে এনেধৰণেও কৈছে যে লোকসভা নিৰ্বাচনৰ আগত সিম্পেথি গেইন কৰাৰ বাবে এনেধৰণৰ কাৰ্যকলাপ, বিশেষকৈ বিজেপিৰ একাংশই কৈছে যে তেওঁ মুখ্যমন্ত্ৰীৰ চকীখন নেৰিলে শেষ মুহূৰ্তলৈকে তেওঁক গ্ৰেপ্তাৰ কৰা হ'ল, সেই অভিযোগ কিন্তু বিজেপিয়ে উত্থাপন কৰিছে। বিজেপিয়ে সেই অভিযোগ উত্থাপন কৰিছে। কথাটো হৈছে দুই ধৰণৰ দৃষ্টিভংগী থাকিব পাৰে। প্ৰথম কথা, অৰবিন্দ কেজৰিৱালে নখন চামন উপেক্ষা কৰি এনে এক পৰিস্থিতিৰ সৃষ্টি কৰিব বিচাৰিলে নেকি যাতে তেওঁৰ যিটো এৰেষ্ট, যি গ্ৰেপ্তাৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত বা নিৰ্বাচনী প্ৰক্ৰিয়া চলি থাকোঁতে হয়, যাতে তেওঁ কিছু চিম্পেথি ভোটাৰৰ পৰা ল'ব পাৰে, এটা থিয়ৰী। আন এটা থিয়ৰী হ'ব পাৰে ইডিয়েও এখনৰ পিছত আনখন চমন জাৰি কৰি এনে এক পৰিস্থিতি সৃষ্টি কৰিলে যাতে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰিব পাৰি। গতিকে দুয়োটা থিয়ৰীয়েই চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে বিভিন্ন লোকৰ মাজত, বিশ্লেষকৰ মাজত বা দৰ্শকৰ মাজত। কিন্তু প্ৰশ্নটো হৈছে, প্ৰশ্ন কেইটামান কনষ্টিটিউচনেল প্ৰশ্ন। প্ৰথমটো প্ৰশ্ন অৰবিন্দ কেজৰিৱালৰ, প্ৰথমটো প্ৰশ্ন ৰাজনৈতিক প্ৰশ্ন, সেইটো হৈছে অৰবিন্দ কেজৰিৱালৰ অনুপস্থিতিত আম আদমী পাৰ্টীয়ে অনাগত 2024 নিৰ্বাচনত কেনেকৈ অৱতীৰ্ণ হ'ব, তেওঁলোকৰ ৰণকৌশল কি হ'ব। কাৰণ এইবাৰ নিৰ্বাচনত সম্ভৱতঃ অৰবিন্দ কেজৰিৱাল নাথাকিব। তেওঁক ষ্টাৰ কেম্পেইনাৰ হিচাপে ঘোষণা কৰিছিলে আম আদমী পাৰ্টীৰ নেতৃত্বই। অসমলৈও তেওঁ অহা কথা আছিলে, অসমত দুজন প্ৰাৰ্থী, সেয়ে এক তেওঁলোকৰ সন্মুখত সমস্যা। দ্বিতীয়টো সমস্যা সাংবিধানিক, জেলৰ পৰা তেওঁ মুখ্যমন্ত্ৰীৰ দায়িত্ব পালন কৰিব পাৰিবনে নাই। মই পুনৰ কৈছোঁ, এখন জেল মেনুৱেল থাকে, জেল মেনুৱেলৰ মতে এজন অভিযুক্ত যিজন বন্দী হৈ থাকে জেলত, তেওঁ দুদিন, সপ্তাহত দুদিনহে পৰিয়ালৰ লোকক সাক্ষাৎ কৰিবলৈ সুযোগ পায়, বন্ধুবৰ্গক সাক্ষাৎ কৰিবলৈ সুযোগ পায়। মুখ্যমন্ত্ৰী হিচাপে তেওঁ প্ৰতিদিনেই 100 বা 150 বা তাতোকৈ অধিক লোকক সাক্ষাৎ কৰিব লাগিব। ইয়াৰে 80% বিষয়াই থাকিব, বিভিন্ন IAS বিষয়া বা দিল্লীৰ আন আন বিভাগৰ মুৰব্বীসমূহক বা দিল্লী চৰকাৰৰ বিভিন্ন বিষয়াৰ সৈতে তেওঁ আলোচনা বিলোচনা কৰিব লাগিব, ফাইলত চহী কৰিব লাগিব। সেই কাম জেলৰ ভিতৰৰ পৰা সম্ভৱ হ'বনে নাই, সংবিধানে কিন্তু এনে কোনো স্পষ্টকৈ কোনো কথা উল্লেখ কৰা নাই। সংবিধানে ৰাষ্ট্ৰপতি আৰু ৰাজ্যৰ গৱৰ্ণৰক বাধ্য, সংবিধানৰ মতে ৰাষ্ট্ৰপতি আৰু ৰাজ্যৰ গৱৰ্ণৰজন বাধ্যতামূলকভাৱে তেওঁ কোৰ্টৰ সন্মুখীন হ'ব নালাগে। কিন্তু মুখ্যমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰীৰ ক্ষেত্ৰত কিন্তু সেই আইন প্ৰযোজ্য নহয়। আন লোকৰ কাৰণে যি আইন, মুখ্যমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰীৰ কাৰণে সেই আইন। গতিকে মুখ্যমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰী বেলিকাও যেতিয়ালৈকে তেওঁ দোষী সাব্যস্ত নহয় তেতিয়ালৈকে তেওঁ নিৰ্দোষী। গতিকে যিহেতু তেওঁ নিৰ্দোষী, জেলত অভিযুক্ত হৈ থাকিলেও তেওঁ মুখ্যমন্ত্ৰী হিচাপে কাম চলাই যাব পাৰিব। কিন্তু তেনে ক্ষেত্ৰত ৰাজ্যপালগৰাকীয়ে বা দিল্লীৰ উপৰাজ্যপালগৰাকীয়ে ৰাষ্ট্ৰপতিক ভাৰতীয় সংবিধানৰ অনুচ্ছেদ 239A(b)ৰ অধীনত দিল্লীত ৰাষ্ট্ৰপতি শাসন কৰাৰ পৰামৰ্শ দিয়াৰ অৱকাশ আছে। আৰু যদিহে সেই পৰামৰ্শ উপৰাজ্যপালগৰাকীয়ে দিয়ে আৰু সেই পৰামৰ্শ ৰাষ্ট্ৰপতিয়ে মানি লয় আৰু ভাৰতীয় সংবিধানৰ অনুচ্ছেদ 356ৰ অধীনত দিল্লীত যদি ৰাষ্ট্ৰপতি শাসন প্ৰৱৰ্তন কৰে, তেতিয়া দিল্লীত আম আদমী পাৰ্টীৰ চৰকাৰ নাথাকিব। তেনেস্থলত আম আদমী পাৰ্টী ৰাজনৈতিকভাৱে প্ৰভাৱিত হ'বনে নাই, সেয়ে এক ডাঙৰ প্ৰশ্ন। আম আদমী পাৰ্টীৰ অধিবক্তাই কৈছে যে আমি সকলো ধৰণৰ তথ্য প্ৰমাণ সংগ্ৰহ কৰিম আৰু জামিন আবেদনৰ বাবে পৰৱৰ্তী সময়ত আমি চেষ্টা কৰিম। এই সামগ্ৰিকভাৱে এই ছদিন যথেষ্ট মহত্বপূৰ্ণ বা গুৰুত্বপূৰ্ণ হ'ব নহয় জানো? দিনেই নহয়, অহা অনাগত 48 ঘণ্টা আম আদমী পাৰ্টীৰ কাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব। ইতিমধ্যেই উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছে এজন ব্যক্তিয়ে, আবেদন জনাইছে তেওঁ উচ্চতম ন্যায়ালয়ক যাতে মুখ্যমন্ত্ৰীগৰাকীক অপসাৰণ কৰিব লাগে, তেওঁক মুখ্যমন্ত্ৰীৰ পদবীৰ পৰা আঁতৰাব লাগে। এখন ইতিমধ্যে আবেদন দাখিল হৈছে উচ্চতম ন্যায়ালয়ত। তাৰ সমান্তৰালকৈ কোনোবাই যদি নিৰ্বাচন আয়োগত অভিযোগ দিয়ে দলটোৰ স্বীকৃতি ইত্যাদি কেঞ্চেল কৰিব লাগে, তেতিয়া আন এক সমস্যাৰ সৃষ্টি হ'ব। গতিকে আম আদমী পাৰ্টীৰ কাৰণে প্ৰত্যাহ্বান বহুকেইটা। তেওঁলোকে নিৰ্বাচনত মনোনিৱেশ কৰিব নে দলটোৰ সন্মুখত সৃষ্টি হোৱা এই সংকটসমূহ নিৰ্মূল কৰিবলৈ বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিব। গতিকে এনেধৰণৰ বিভিন্ন সমস্যা আম আদমী পাৰ্টীৰ সন্মুখত আছে, নিশ্চয় আছে। আৰু সেই সমস্যাবোৰ কেনেধৰণে পাৰ কৰিব পাৰে, সেই সমস্যাবোৰক কেনেধৰণে মুখামুখি হৈ সেই সমস্যাবোৰ প্ৰতিহত কৰিব পাৰে, সেয়া হ'ব আম আদমী পাৰ্টীৰ বাবে অগ্নি পৰীক্ষা স্বৰূপ। ধন্যবাদ জনাইছোঁ আপোনাক। যেন ক্ষমতাৰ অভিশাপ, হাতত ক্ষমতা পৰিলে মতিভ্ৰষ্ট হ'ব পাৰে যিকোনো লোকৰ। দিল্লীৰ মুখ্যমন্ত্ৰী হোৱাৰ পাছত সততাৰ ফুলজাৰি মৰা অৰবিন্দ কেজৰিৱাল গ্ৰেপ্তাৰ হোৱাৰ পাছতেই চৰ্চালৈ আহিছে ক্ষমতা পালে সাধু সন্তৰো বুদ্ধিভ্ৰষ্ট হোৱাৰ কথাটো। ৰাজনীতিত চকীয়েই কেলেংকাৰীৰ মূল, শাসকৰ চকীখনৰ কাৰণেই লাগে গণ্ডগোল।
লঙ্কালে যিয়ে যায় সিয়ে হেনো রাবণ হয়। এই কথাকেইটা এজন বিশেষ নেতা বিগত চৌবিশ ঘণ্টা ধৰি চৰ্চাত আছে নেতাজন। আপোনালোকে নিশ্চয় ধৰিব পাৰিছে কাৰ কথা কৈছো। দিল্লীৰ সুৰা কেলেংকাৰীত জড়িত হৈ ইডিৰ হাতত গ্ৰেপ্তাৰ হোৱা মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে খলকনি তুলিছে। সমগ্ৰ দেশতে আপৰ নেতা অৰবিন্দ কেজৰিৱালৰ প্ৰসংগ এতিয়া চৰ্চাত আছে। দুৰ্নীতি ভ্ৰষ্টাচাৰৰ বিৰুদ্ধে আন্দোলন কৰি চৰকাৰ গঠন কৰিবলৈ সক্ষম হোৱা সেই কেজৰিৱালেই এতিয়া গ্ৰেপ্তাৰ হৈছে কেলেংকাৰীত সাঙুৰ খাই। ৰাজনীতিৰ চকীখন হেনো কেলেংকাৰীৰ অন্যতম কাৰণ, আৰু সেই চকীত যিজনেই বহে তেওঁৱে সোমাই দুৰ্নীতিৰ চক্ৰবৃদ্ধি। চাই লওঁ আহক এটা বিশেষ বক্তব্য। ইস কুৰ্চি কে অন্দৰ কুছ না কুছ সমস্যা হে, জো ইস কুৰ্চি কে ওপৰ বেঠতা হে ৱহি গড়বড় হো জাতা হে। তো কহীঁ এসা তো নহীঁ কি ইস আন্দোলন সে জব বিকল্প নিকলেগা ওর ৱো লোগ জব কুৰ্চি পে জাকে বেঠেঙ্গে কহীঁ ৱো না ভ্ৰষ্ট হো জায়ে, কহীঁ ৱো না গড়বড় কৰনে লগে। ইয়ে এক ভাৰী চিন্তা হে হম লোগোঁ কে মন মে। প্ৰবীণ গান্ধীবাদী নেতা আন্না হাজাৰেৰ সৈতে আন্দোলন কৰাৰ সময়তে এই বক্তব্য আগবঢ়াইছিল অৰবিন্দ কেজৰিৱালে। তেওঁ আশংকা কৰিছিল যে আন্দোলনৰ শেষত ৰাজনীতিৰ চকীত বহিবলৈ গৈ সকলো ৰাৱণ নহয়তো, কিন্তু গৈ থৈ সেয়াই হ'লগৈ শেষত। দুৰ্নীতিৰ পৰা শতযোজন দূৰৈত থকা বুলি ভবা, দেশৰ ভিতৰতে নিকা ৰাজনীতিক বুলি ভাবি থকা অৰবিন্দ কেজৰিৱাল গ্ৰেপ্তাৰ হোৱাৰ পিছতেই দেশজুৰি সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। সততাৰ ৰাজনীতিৰে দুখনকৈ ৰাজ্যত চৰকাৰ গঠন কৰিবলৈ সক্ষম হোৱা কেজৰিৱালৰ নতুন ৰূপক লৈ এতিয়া চলিছে ব্যাপক চৰ্চা। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।